ঘটনাটো এনেকুৱা হ'ল, শুকুৰবাৰ মানে যোনটো 14 তাৰিখে আমাৰ ককাৰ তিলনি আছিলে আমাৰ চুমনি গাঁৱত। ককাৰ মানে তিলনিত মানে আমি ককাৰ হাঁহ যোনবোৰ কাজ কৰি কিনে আমি মানে ভাইটিহঁতে আমি ঘৰাঘৰি হৈছিলোঁ। ভাইটি থাকে গৰমনগৰ, শিৱসাগৰ গৰমনগৰ থাকে। তেওঁ মানে তেওঁৰ লগত দুজন তেওঁৰ লগৰ আছিলে, তিনিজনে এখন এখন বাইকত গৈ আছিলেগৈ। গৈ থাকোঁতে মানে আমাৰ জেলগাঁও চাৰিআলিত এচাম দলে মানে ৰাতি মানে প্ৰায় আপোনাৰ এটামান বজাত ৰৈছে। কি কাৰণে ৰৈছে মই আমি নাজানো বাৰু। ৰৈ কিনি তেওঁলোকক ৰখালে, ৰখাই কিনি তেওঁলোকক ৰখাই মানে বাইকৰ চাবিটো প্ৰথম কাঢ়িবলৈ চেষ্টা কৰিলে। তেওঁলোকে বাইকৰ চাবিটো কাঢ়িবলৈ চেষ্টা কৰোঁতে বাইকৰ ওপৰত নামি কিনি তেওঁলোকে সোধপোচ কৰিলে, কি হ'ল, আমাক কিয় তেনেকৈ কৰিছ, আমিতো এই গাঁৱৰে ল'ৰা হয়, এই নহয় পইচাতে পূৰা ধন দাবী কৰিছে। ধন দাবী কৰাত তেওঁলোকে মানে অমান্তি হোৱাত একদম গতিয়াগতি কৰিছে। আমাৰ যিটো আঘাতপ্ৰাপ্ত হৈছে ভাইটি তনুষ্টাই একদম মানে অপোজ কৰোঁতে তেওঁক মানে ধৰি লৈ কিনি এসোপা মানে এটা মানে একদম আগফালে মানে ঘপিয়াই দিলে, তাহাঁতি ঘপিয়াই দিলে। ইয়াত পূৰা 18টা চিলাই পৰিছে ইয়াত এনেকৈ, আৰু মানে কাণৰ এই আছে ব্লেডৰ চিন দুটা আছে, গোটেই দীঘল দীঘলকৈ আছে, ইয়াতো চিলাই পৰিছে। সেইটোৱে মানে আমি কালি শনিবাৰ ৰাতিপুৱা আমি এজাহাৰখন দিলোঁ। এজাহাৰ ভিত্তিত আমি কালিও আহিছিলোঁ ৰাইজ। কালি আহোঁতে আমাৰ দিচামুখ আৰক্ষী ভাৰপ্ৰাপ্ত বিষয়াজনে আমাক কথা দিলে, আজি তাৰিখ হ'ল, আজিলৈকে আজি মানে তেওঁক মানে কৰায়ত্ব কৰিম বুলি। কিন্তু এতিয়া এই পৰ্যন্তলৈকে তেওঁলোকে আমাক একো ৰিজাল্ট দিব পৰা নাই, বিফল হৈছে। সেইকাৰণে আমি গোটেই ৰাইজ ইয়াতে আমাৰ গোটেই দিচামুখবাসী ৰাইজে ইয়াত একতা হৈছোঁ, একত্ৰিত হৈছোঁ। আমাক ন্যায় লাগে। আমাৰ একচুৱেলি আমাৰ পুলিচ প্ৰশাসনৰ ওপৰত বহুত বিশ্বাস আছে, তেওঁলোকৰ ওপৰত বিশ্বাস কৰি আমি একো শান্তিপ্ৰিয়ভাৱে খবৰ এটা ল'বলৈ আহিছোঁ। কিন্তু আজি এতিয়া আমাৰ শৰ্মা ছাৰ আহিছে, আমাৰ শিৱসাগৰ আৰক্ষী বিষয়া আমাৰ অচি ছাৰ আহিছে, কল্পতি শৰ্মা ছাৰ আহিছে, তেওঁলোকৰ কথা পাতিলোঁ আমি। তেওঁ আমাক বিশ্বাস দিছে কি কাইলৈ ভিতৰত তেওঁক কৰায়ত্ব কৰিম বুলি কথা দিছে। চ' সেয়াই আৰু, আমাক ন্যায় লাগে, যিয়ে নহওক দোষী শাস্তি পাব লাগে, কঠোৰতকৈ কঠোৰতম শাস্তি পাব লাগে। আৰু তেওঁৰ এইটো ক্ৰাইম ফাৰ্ষ্ট ক্ৰাইম নহয়, যোনটো আমাৰ পদ্মকান্ত দাস তেওঁৰ ল'ৰা পুত্ৰ, একমাত্ৰ পুত্ৰ আমাৰ পৰিষদ দাস ওৰফে পৰিষিত দাস, তেওঁৰ এইটো মানে ফাৰ্ষ্ট ক্ৰাইম নহয়। ল'ৰাটো সৰু কিন্তু মানে তেওঁ ফাৰ্ষ্ট ক্ৰাইম নহয়, তেওঁৰ 4 নম্বৰ ক্ৰাইম। ইয়াত ষ্টেটমেণ্টো আছে, আপোনালোকে খুচৰিলে গম পাব, তেওঁ কথা দিয়ে ইয়াত ষ্টেটমেণ্ট দিয়া আছিলে আৰু পিছলৈ এইবোৰ কাজিয়া পেচাৰ আমি নকৰোঁ বুলি। কিন্তু তথাপিও তেওঁলোকে প্ৰশাসনক নুচ্ছাত কৰি, প্ৰশাসনক প্ৰশাসন বুলি নাভাবি তেওঁ এইটো অপৰাধ কৰিছে। এজন মানুহক ডাইৰেক্ট ঘপিয়াই হত্যা কৰিবলৈ চেষ্টা কৰিছে। আমাক ন্যায় লাগিব, আমাক ন্যায় লাগিবই, আইনমতে আমাক ন্যায় লাগিবই। ধন্যবাদ।